everywhere. Rice ki khabar? আপোনালোকক আজি এনেকুৱা এখন বাহনৰ উঠাবলৈ লৈ গৈ আছো সেইখন বাহন বৰফত চলে বুকাত মাটিত চলে আৰু পানীটো চলে ও মাই গড মই আগতে ফটোত দেখিছিলো তেনেকে মানে সেইখন বাহনৰ বিষয়ে মানে ইমানো নাজানিছিলো পলাখে বিদেশত থাকিও বহুত বছৰ ইউকেত থাকিও সেইখনৰ বিষয়ে মানে ফটোত দেখিছিলে বা ইউটিউবত তেনেকে দেখিছিলে কিন্তু তেওঁ ওচৰৰ পৰা দেখা নাছিলে মইতো ওচৰৰ পৰা দেখাটো দূৰৰ কথা এনেকুৱা এখন অদ্ভুত বাহন যিখনৰ বিষয়ে আজি আপোনালোকৰ লগত আমি শ্বেয়াৰ কৰিম সেইখন বাহনত আমি উঠিম তাৰ লগতে আমাৰ লগত উপভোগ কৰিব আমাৰ অসমৰ ৰাইজে ঘৰতে বহি আৰু যিসকল ষ্টুডেণ্টছ আছা তোমালোকে আজি যোনটো ভিডিঅ' হয় না তোমালোকে চাবা তোমালোকে হয়তো জানিব পাৰা এই বাহনখনৰ বিষয়ে আৰু যদি নাজানা তেনেহ'লে এই ভিডিঅ'টো চাই পেলাই তোমালোকে ইয়াৰ ওপৰত আকৌ ৰিচাৰ্চ কৰিবা আৰু চাবা ইনফৰমেশ্যনটো গ্ৰেব কৰিবা তেতিয়া এই ভিডিঅ'টো নিজৰ মাতৃভাষাত যিহেতু আমি শ্বেয়াৰ কৰোঁ তোমালোকৰ কাৰণে কেতিয়াও মনৰ পৰা ওলাই নাযায় আৰু বিদেশৰ পৰা আমি এনেকৈ ইনফৰ্মেটিভ ভিডিঅ' হওক ফান ভিডিঅ' হওক ক্ৰিয়েটিভ ভিডিঅ' হওক সব ভিডিঅ' আপোনালোকলৈ আনি থাকোঁ আমাৰ MNP পৰিয়াল সকলোৱে আমাক এনেকৈ সদায় মৰম দি আছে আৰু যিসকলে নতুনকৈ চাইছে এই ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব যাতে ঘৰতে বহি আপোনালোকে সব বিদেশৰ সকলোখিনি বস্তু উপভোগ কৰিব পাৰে সেইটো পিন্ধি লৈছোঁ সেই বাহনখন ব্ৰিটিছে 1950 চনত বনাইছিলে So Craig, so we're planning to go to Isle of Wight today. Yep, no worries. Yeah, Returning today. Returning today. Yep. Okay. Do you know what time roughly? By around 4:30. Yeah. No worries. Okay. Thank you. Oh, that's coming. Yeah. So our hovercraft man ahi gol so mane akkoman bujai di mane hovercraft fanda ru ki hoy ei upor jitu boga part hoy etu hal buli koy aru jitu kola part hoy ase etu skirt hovercraft eta hovercraft fanda ru etu hoy je upor pora jikhon fan ase no he fan to e tolole air pressure die aru skirt or mane pressure tu khumai jay eta kotha ki hoy jetia fan khone air du die there is a difference of pressure mane so ya bhitor pressure tu bahi jay comparatively mane atmospheric pressure tu heni ki hoy eta lift eta generate hoy হেকাৰণে বস্তুটো মানে ওপৰলে উপঙি আহে আৰু তাৰ লগতে আউটলেট থাকে মানে এই তলত দেখিছে তলত থাকিব ফুটা আছে ফুটা দি মানে হাৱাটো এক্সেস হাৱাখিনি ওলাই যায় সো ওপৰৰ পৰা হাৱাটো পেলাই আছে অলপ ওলাই গৈছে প্ৰেছাৰটো বেছি আছে হাই প্ৰেছাৰ আৰু বাহিৰত আছে লো প্ৰেছাৰ হেকাৰণে বস্তুটো মানে ফ্লোট হৈ যায় মানে সো পানী যেতিয়া গৈ থাকে মানে 1.5 মিটাৰ ওপৰত মানে ফ্লোট কৰি থাকে মানে একো ফ্ৰিকশন নাথাকে মানে একো মানে বস্তু মানে ৰখাই নিদিয়ে মানে হাৱাত উপঙি থাকে আৰু পাছফাল দেখিছ ন সেই ডাঙৰ যে ৰোটাৰ গিটা পিছলৈ এটা ফোৰ্স দিয়ে hovercraft আগলে গুছি যায় আৰু ইপিনে তললে হাৱাটো দিয়ে আৰু ইপিনে এইগিটা ৰোটাৰ গিটা পিছলে দিয়ে সো তেনেকে উপঙি গৈ পেলাই মানে আগলে গৈ থাকে মাটিত চলাবলে obviously ইমান বেয়া কাৰণ ফ্ৰিকশন যেটো আছে কিন্তু পানীত মানে ধুনিয়াকে চলে কিন্তু বেষ্ট সবতছে চলে বৰফত মানে পুৰা একদম মানে মাখনৰ নিচিনা চলি যায় বাট চলুটা কিন্তু সবতে চলে বুকা মাটি বালি বৰফ পানী সবতে এতিয়া মানুহখিনি উঠিছে আমি উঠো আমাৰ এখন দিছিল নিজকে যে বহুত ভাগ্যৱান বুলি ভাবিছোঁ সুদূৰ দূৰৰ পৰা অসমৰ পৰা আহি বিদেশত এনেকৈ তেওঁলোকৰ লগত আমি কাম কৰিবলৈ পাইছোঁ যিখিনি আমি কষ্ট কৰি গৈ আছোঁ চবেতো হয়তো ইয়াত থাকিও তেওঁলোকে বহুতে এইটো অপৰচুনিটি পোৱা নাই বাট আমাৰ কষ্টখিনি তেওঁলোকে দেখা পাইছে সেইটো চবতছে ভাল লাগে তেওঁলোকে এপ্ৰিচিয়েট কৰে ন যেতিয়া আমাৰ ভিডিঅ'বিলাক দেখে বা আমাৰ মোৰ কামবিলাক দেখে ইনষ্টাগ্ৰামত মই যেনেকৈ যিবিলাক ভিডিঅ'জ বনাই আছোঁ যিবিলাক কণ্টেণ্ট ক্ৰিয়েট কৰি আছোঁ তো তেওঁলোকে সেইবিলাক বহুত এপ্ৰিচিয়েট কৰে এণ্ড এনেকৈ আপোনালোকে ছাপোৰ্ট কৰি দিব আৰু যিসকলে আকৌ কৈছে যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি দিব দেই আৰু এইখন বাহনৰ বিষয়ে নতুনকৈ প্ৰথমবাৰ গম পাইছে কেনেকুৱা লাগিলে সেইটো ক'বলৈ নাপাহৰিব And any other way to get across. We only carry people, so there's no cars, but we also do packages and pets come along and people carry their bikes. They go to the Isle of Wight for all sorts of reasons. Right. And the airs escape from the skirt. Clamshell doors that open like that, 2 of them. And then we'll let the passengers off. And then the next set of passengers come on and we'll go on before those next set of passengers. That's it. এতিয়া আমি ভিতৰলৈ গৈ আছো এই ওপৰত ক্যাপ্টেন বহে quite spacious চাৰিটা সিট আছে হেফালে দুটা আছে বেক সাইডৰ স্পেস আছে আগত সাইকেল থবলৈও স্পেস আছে
বহুত ডাঙৰ আমি খিৰিকীৰ ওচৰত বহিব পৰা হ'লে বহুত বেছি ভাল লাগিলে হয় বাট যিহেতু আমি এতিয়া ভিডিঅ' বনাই আছোঁ সেইকাৰণে আমি এনেকৈ মাজতে বহিছোঁ তেওঁ আমাৰ লগত বহি লৈছে কেনেকুৱা লাগিছে so smooth লাগিছে ন এনেকৈ জাম্প কৰি আছে মানে আজিৰ দিনত মানে বহুত জেগাত হোভাৰক্ৰাফ্ট ব্যৱহাৰ নকৰা মানে বিকজ মানে যিহেতু ইমান এফিচিয়েণ্ট নহয় হোভাৰক্ৰাফ্টখন ইণ্টাৰেষ্টিংলি ইংলেণ্ডত ইনভেণ্ট কৰিছিলে এজন মানুহে তেওঁৰ নাম আছিলে ক্ৰিষ্টফাৰ ককৰেল ইন 1950 চ' আজিৰ দিনত এইটো মানে এটা আইকনিক ইঞ্জিনিয়াৰিং মাৰ্ভেল হয় বেছি দূৰ নাই আমি পৰ্টছমাউথত আছিলোঁ এতিয়া আইলে হোৱাইটত আহিছোঁ আৰু 20 মিনিটে নালাগিলে গমেই নাপালোঁ পুতুককৈ পাই গ'লোহি Hi. This is Brandon. Hi Brandon. So Brandon, can you just tell us something about your experience, how long you have been and how much fun it is to you say it's drive this or fly this? Well, we say drive, we can drive? say fly as well, yeah. Fly as yeah, well. the hovercraft does fly, yeah. So my previous experience was working on cruise ships. I was a navigator on board cruise ships for, I did that for about 12 years altogether. So you're quite different from driving a cruise ship, a lot smaller, a lot faster. Yeah. But they're really good fun to fly actually. Let's go to bridge maybe. Absolutely, Yeah? yes, yeah. If we can climb this ladder. Yeah, I'll go first. So এতিয়া আমি ওপৰলৈ যাম ব্ৰিজত ব্ৰিজ মানে য'ত পুৰা ককপিটটো আছে মানে য'ত মানে ড্ৰাইভ কৰে ব্ৰেণ্ডনে এই হোভাৰক্ৰাফ্টটো so let's go up Some of the controls we've got, the levers in the middle here, we've got two sets of levers. The set on the right gives us control of the RPM of the engines. So this controls the speed of our propellers and the lift of the hovercraft, how high we hover off of the ground. The angle of the blades is varied by these levers. They control the pitch of our propellers, so in order to give us thrust forward or thrust backwards. Other equipment we've got up here, we've got navigation equipment. So we've got our electronic chart system at the top there, which gives us our map of the area, and we can load our routes onto that so we know the way that we're going, although in daylight and good weather a lot of that can be done visually. We've got the screen here is our radar, and you've got all the other equipment you find on any other ship. You've got radios for communication, we've got GPS for our position, speed, compass, and that's the main equipment that we've got up here. এতিয়া দেখাইছে আমাক ইঞ্জিনটো I suggest you don't go inside because it's hot in there, but yeah, very dark you can stick the camera in, it's probably the best thing. We'll see what you can get. কেমেৰা গলি যাব চাবা Walking around our hovercraft, you can see you've got the skirt system is the big black bottom part of the hovercraft. That's comprised of a bag, which is the bit you can see here, the big part that inflates. On the bottom, there's lots of flexible, what we call fingers. They're like fingers of a hand, really, and they all move around. You can pick it up, but it's quite heavy. You see? I can't hold it. You won't hold it for very long. The fingers of the skirt create a nice seal between the craft and the surface it's hovering on, and that prevents the air cushion escaping from underneath, and that's what keeps the craft hovering. Probably the most interesting part, you can see our propellers. The craft obviously has two propellers that you can see here. Yeah. The propellers are 3.5 meters across, and they, as I say, spin when the craft is on the hover, and the angle of the blades is varied to give us our thrust forwards or backwards. Last thing to show you is our lift fans. So there's a fan inside the grating there, one on either side of the craft to drive the air underneath the craft. All right. And push it up onto the hover. It's really, really, interesting for me, fascinating for me, because this is my first time
through this video, many people will come to know about this Hovercraft. I hope so, yes. Yeah, and at the same time, if they are traveling from any part of the country, if they are coming to Portsmouth, it's like I request everyone to experience the area. Yeah, that's good. We like that. And, you know, the Isle of Wight is a very beautiful place to come to for a day out as well. এখন Isle of Wight আমি পালোহি ন এই আইল্যান্ডখনৰ এতিয়া তেওঁলোকে আকৌ নেক্সট ট্ৰিপটো লৈ পেলাই পৰ্টছমাউথলৈ যাব তো মানুহখিনিক লোড কৰি আছে It's amazing. Yeah. It doesn't disturb the marine environment as much, so we're floating across it. We don't really leave that much of a wake. So with a little less noise and less displacement of the water, it can go over plants and literally they come back up again, don't they? And why it is not used widely everywhere? We say it's not used widely, but actually that's not quite correct. Used by Coast Guard around the world. It's used by military to do whatever they might need to do because it can go so many different places and it can deliver people or obviously armed assets. The Canadian government actually used one to help an Inuit population that for most of the year has an ice bridge. But when the ice bridge melts, they're basically isolated. They can't go anywhere. Yeah. So they use a hovercraft just to be able to cope with that, and they do that once a week to give those people a connection. Yes. তেওঁলোকে এটো কথা কৈছে যে এখন প্যাসেঞ্জাৰৰ কাৰণে কমকে ব্যৱহাৰ হয় কিন্তু অল ওভাৰ দ্য ওয়াৰ্ল্ড ব্যৱহাৰ হৈ থাকে যেনেকৈ আৰ্মি তেওঁলোকে ব্যৱহাৰ কৰে চাইনা জাপানত ব্যৱহাৰ হ'ব কোৰিয়াত ব্যৱহাৰ হৈ আছে প্লাস পইণ্টটো এটো যে এখন সবতে চলাব পাৰে বুকা বালি মাটি বৰফ সবতে কিছুমান জায়গা যত বৰফে ভৰি থাকে হেবলে বৰফটো মেল্ট হৈ গলে তে এখনহে ব্যৱহাৰ কৰিব পাৰে সো এখন তেনেকে ব্যৱহাৰ হৈ থাকে জাস্ট প্যাসেঞ্জাৰৰ কাৰণে কমকে ব্যৱহাৰ হয় আৰু মানুহ ইমান নাজানে there are so many people who cannot even travel my concern was always that even though you cannot travel but at least you can gain the knowledge of the world so that it will make us united right it will open our mind but we are not confined to this particular place there are so many other things in the world going on so that's my perspective and that's the thought behind starting this YouTube channel তো আমি পালোহি Isle of Wight পালোহি আৰু Isle of Wightor এই ৰাইট নম্বৰ টাউনখন আমি পাইছো হিখন সাংঘাতিক এখন মৰম লগা টাউন হয় ইনফ্যাক্ট ইয়ানকৈ ঢেৰ সৰু সৰু টাউন আছে যিবিলাক আমি ৰাতিপুৱা আহিম আহি পেলাই গোটে টাউনখন Isle of Wightখন আপোনালোকক ফুৰাম আমিও ফুৰিম যেহেতু আমিও প্ৰথমবাৰ আহিছো আজি আমি এনে ইফালে চাও যেহেতু এটো ওপৰতে হোভাৰক্ৰাফ্টখনৰ ওপৰতে আমি আপোনালোকক দেখাবৰ কাৰণে বিশেষকৈ এটো ভিডিও বনাইছো নহলে বহুত দীঘল হৈ যায় তো ফুৰিব যোৱা ভিডিওবিলাক অলপ বেলেগকে দেখালে বেছি ভাল লাগে হয় নহয় তো ৰাইটখন মানে সবতকে ডাঙৰ টাউনখন হয় Isle of Wightor আৰু ঠাই টুকুৰা এই টাউনখন কমপ্লিটলি তেওঁলোকৰ ইনকাম সোৰ্সটো টুৰিজমৰ পৰা আহে সো সেইকাৰণে বহুত ধুনিয়াকে ৰাখিছে আৰু বহুত ধুনিয়া হয় নহৰু ফাৰ্ম আছে আৰু বিভিন্ন ধৰণৰ বস্তু আছে গাঁও ভিলেজেস বিলাক আছে যোনলা ভিলেজেস ভিডিও আপোনালোকে আগতে ভিডিওটো চাই ভাল পাইছিলে না ইংলেণ্ডৰ ভিলেজ বিলাক সেইবিলাক ভিডিও আমি বেলেগকে ধুনিয়াকে দেখাম কিন্তু আজি বিশেষকৈ আপোনালোকক হোভাৰক্ৰাফ্টৰ ভিডিওটো দেখাইছো এতিয়া যাও ওচৰৰ পাজে কিবা এটা খাও চাহ কাপ খাও চাহ বিহৰটো জীৱন নচলে কাসলস আছে কুইন ভিক্টোৰিয়া যেটো কাসলত আহে আগতে হলিডে কাৰণে হেতু কাসলো আছে ঢেৰ বস্তু আছে দেখাবৰ কাৰণে ইনফ্যাক্ট আমি চাবলৈ আপোনালোকক ফুৰাবলৈও আহিম এতিয়া খালি বলক চাহ কাপ খাও আৰু লাঞ্চটো কৰো তাৰপৰা আকৌ আমি ঘুৰি যাও পৰ্টমাউথলৈ হোভাৰক্ৰাফ্টখন হেফালে আছে আমি ৰাস্তাটো পাৰ হৈ পেলাই এখিনতে কিবা কিবি ঢেৰ ৰেষ্টুৰেণ্টছ আছে এখিনি ফুল দেখিছে নাই সবতে এনেকে ধুনীয়াকে ফুল চুল লগাই থৈ দিছে পাছফালে ঘৰটো দেখি পেলাই লাগিছে যে কিবা প্যালেচ কাসল কিবা মানে পুৰণা ঘৰবিলাক এনেকুৱাই হয় ইমান ধুনীয়া লাগিছে আৰু এইফালে এনেকে স্লোপ আছে আমি ইফালে নাযাওঁগে কাৰণ আমাৰ দেৰি হৈ যাবতো তো 4টা বজাত আকৌ ৰিটাৰ্ণ হ'বয়ে তো সেইকাৰণে আমাৰ হাতত আছে যে এঘণ্টাত আৰু আমি খাওঁ মেলো বলক এতিয়া কিবা এটা খাওঁগে বোলো হংকং কিবাখন দেখিছে হংগে খাওঁগে হংকং এক্সপ্ৰেছ
পিছত এটা নতুন বস্তু দেখিলোঁ কি কৰিছে তেওঁলোকে এই মেনুখন চাব দিছে মেনুখন চাই আমি ষ্টাৰ্টাৰ কি খাওঁ মেইন কি খাওঁ ড্ৰিংকছ কি লওঁ গোটেইখিনি আমাক এনেকৈ লিখিব দিছে কলম এটা সৈতে এইটো মোৰ জীৱনৰ এইটো প্ৰথম এনেকুৱা অভিজ্ঞতা খুব কাগজ লোকচান কৰিছে মই এইটো ছাপোৰ্ট নকৰোঁ বিকজ বহুত বেছি কাগজ ব্যৱহাৰ হ'ব আৰু কাগজ ব্যৱহাৰ হ'ব মানে গছ কাটিব জননীয়ে মই ইমান ছাপোৰ্ট নকৰোঁ কি চাহ একাপ খাওঁ এনেকৈ দিয়ে নহয় চাহ ধৰিবলৈ কোন থাকে মেইন কোৰ্চ আহি গ'ল এইটো হৈছে চিকেন ফ্ৰাইড ৰাইচ এজ ইউজুৱেল আৰু যিটো নট এজ ইউজুৱেল হয় সেইটো হয় মোৰ ফেভৰেট চিলি চচ আমাৰ বাহনখন আহি গ'ল এতিয়া আমি ঘূৰি যাম পৰ্টছমাউথলৈ আমি যাওঁ আমাৰ টিকেটটো তেওঁ স্কেন কৰি দিলে এতিয়া আমাক এফালে শ্বৰ্টকাট দি লৈ যাব চাইকেল আনিব পাৰি আৰু এই ৰয়েল মেইলৰ যিবিলাক তেওঁলোকৰ লেটাৰ পোষ্ট সেইবিলাকো আনে এইখন হোভাৰক্ৰাফ্ট য'ত আমি উঠিলোঁ এইখন পৃথিৱীৰ ভিতৰত একমাত্ৰ পেছেঞ্জাৰ হোভাৰক্ৰাফ্ট হয় চিটকেইটা আহিছে অষ্ট্ৰেলিয়াৰ পৰা আৰু চিটকেইটা বহুত কমফৰ্টেবল হয় মানে লিটাৰেলি বহুত কমফৰ্টেবল যেতিয়া এনেকৈ থাকে ন মোৰ বিৰাট ভাল লাগিছে মানে আৰাম লাগিছে ইমানেই বেছি ফাষ্ট হয় ইমানেই বেছি পুটুককৈ পাইখিনি একো গমেই নাপায় গ'লোঁ আহিলোঁ একো গমেই নাপালোঁ পাই গ'লোহি সেইখনো উঠিব লাগিব নেক্সট বহুত বেছি ভাল লাগিলে পাপ তোমাৰ কেনেকুৱা লাগিলে মোৰ এক্সপিৰিয়েঞ্চটো বহুতেই ভাল লাগিলে এতিয়া মই যেনেকৈ প্ৰথমতে কৈছিলোঁ ইঞ্জিনিয়াৰিং মাৰ্ভেল আপোনালোকে যদি পৰ্টছমাউথ যদি আহে এক্সপিৰিয়েঞ্চ কৰিব হ'ব ট্ৰেভেল ওৱান অফ দি বেষ্ট এক্সপিৰিয়েঞ্চ হ'ব আই এম চিয়'ৰ অকণমান জাৰ্কিং আছিলে কিন্তু দেই কিন্তু নৰ্মেল ভাল লাগে ভাল লগা জাৰ্কিং আৰু কলাখন ন সন্তোষ কোনেও কৰিব নোৱাৰে মোৰ টুপিটো বাৰে বাৰে পৰি যায় মানে মই ইমান ট্ৰাই কৰিছোঁ ৰখাবলৈ টানি নাই বাৰে বাৰে পৰে বাৰে জোকাই আছে Thank you so much, Stephen. That's right, you're welcome. Big cheers to Hover Travel for supporting this and also getting us to Island White and also such a beautiful experience, good experience in Hovercraft. Thank you so much, Stephen. Pleasure. Stephenক বাই ক'লো মোৰ টিমটোক বাই ক'লো what an experience Hover Traveler first time মজা লাগিলে ৰাপচিক লাগিলে তো আপোনালোকে যদি পৰ্টছমাউথত আহে surely Hover Traveler আহিব এটা এক্সপিৰিয়েঞ্চ কৰিবই কৰিম ইণ্ডিয়ান ৰুপিজত কিমান হয় আৰু পাউণ্ডত কিমান হয় এনেকৈ দি দিছোঁ সো সিমানে আছিল ৰাইজ তেতিয়াহ'লে আজিৰ আমাৰ এই Hover Traveler এক্সপিৰিয়েঞ্চটো এতিয়া ঘৰলৈ যাওঁ ক'ত গ'লা তুমি ক'ত গ'লা আচ্ছা উঠিব লাগিছিলে তুমি থাকি গ'ল মই বাহিৰত থৈলোঁ তলতে আচ্ছা till then keep smiling মোৰটো চুৰ কৰিলে acha till then stay happy and keep smiling